তুলসীৰ তলে মৃগ পহুচৰে তাকে দেখি ৰামচন্দ্ৰই শৰধ হেনু ধৰে কাতি বিহু জাতীয় জীৱনৰ প্ৰাণৰ উৎসৱ এই বিহুৰ মুখতে সাঙুৰ খাই আছে আমাৰ জাতীয় কৃষ্টি সংস্কৃতি আহিনৰ শেষ দিনটো আমাৰ লোক সমাজে আলোকৰ উৎসৱ হিচাপে বুৰঞ্জীয়ে ঢুকি নোপোৱা দিনৰে পৰা পালন কৰি আহিছে এতিয়া আমি জানো আহক কাতি বিহুৰ দিনা আমি কি কি নিয়ম পালন কৰিব লাগে আহিনৰ শেষ দিনটোত প্ৰতিজন কৃষকেই নিজৰ নিজৰ কামত ব্যস্ত হয় চোতালৰ আগৰ ভঁৰালৰ কাষত নতুন ৰঙা মাটিৰে ধীপ তুলি তুলসী ভেটি স্থাপন কৰে এটি সুন্দৰ তুলসী পুলি ৰুই মচি কাচি নিকা কৰি থয় কোনো কোনোৱে তুলসী ভেটিৰ চাৰিওফালে চাৰিটা কলৰ পুলিও ৰুৱে চাকি জ্বলোৱাৰ উদ্দেশ্যে দিনৰ ভাগতে মাটিৰ চাকি আৰু শলিতা যোগাৰ কৰি থয় আমাৰ গাঁও অঞ্চলত মাটিৰ চাকিৰ সলনি অমিতা ফালি বা ঔটেঙাৰ বকলা ব্যৱহাৰ কৰে আবেলি পথাৰখন চাই অহাৰ নিয়ম নহ'লে লখিমীয়ে গিৰিহঁত নাই বুলি ভাবে আৰু তেনে ব্যক্তিৰ ঘৰলৈ লখিমীৰ আগমন নহয় ফলত তেনেলোকৰ ঘৰত দুখ কষ্ট হয় সেয়েহে ঘৰৰ মূল মহিলাগৰাকীয়ে হাতত কাচি লৈ ধান চাবলৈ যায় তিনিখন তামোল আগলি কলপাতত আগবঢ়াই ধাননি পথাৰত সেৱা লয় আই লখিমীক গৃহলৈ আমন্ত্ৰণ জনায় অজ্ঞাতে অহা দুখৰ জনাবিচাৰে সন্ধিয়া হোৱাৰ লগে লগে আৰম্ভ হয় বন তিপ জ্বলন পথাৰত ওখকৈ বাঁহৰ যুঁজ পুতি মাটিৰ চাকি জ্বলাই শস্যৰ মংগল কামনা কৰে ভঁৰাল ঘৰত এটা দোনৰিত কেঁচা পিঠাগুড়ি কল থুৰীয়া তামোল এঘটি পানীসহ মাটিৰ চাকি জ্বলাই লখিমী আইলৈ বুলি উচৰ্গা কৰে লক্ষ্মী দেৱীৰ সন্তুষ্টিৰ বাবেই এনেদৰে কৃষকে এই নিয়ম পালন কৰে দিনটোত খেতিয়কে চৰু কেৰাহী কলহ ঘটি উদং হৈ থাকিলে লখিমী অসন্তুষ্ট হয় আৰু তেনেলোকৰ কেতিয়াও দুখ নুগুচে এই কাতি বিহুৰ পথাৰত খেতিয়কে আকাশ বন্তি জ্বলায় আকাশ বন্তিৰ পোহৰত হেনো আমাৰ উপৰি পুৰুষৰ আত্মা সৰগলৈ যাত্ৰা কৰে সুখ আৰু শান্তিত আত্মাই দিন কটায় আনহাতে এই পবিত্ৰ সন্ধিয়া শ্মশানতো মাটিৰ চাকি জ্বলাই গৃহস্থই মৃতকৰ পৰা আশীৰ্বাদ বিচাৰে কাতি বিহুৰ আটাইতকৈ মনোৰম আৰু উপভোগ্য অনুষ্ঠানটো হ'ল তুলসীৰ তলৰ গধূলি আধ্যাত্মিক নীতি নিয়মেৰে ভৰপূৰ এই অনুষ্ঠানত মাহ প্ৰসাদৰ শৰাই কৰি তুলসী দেৱীৰ নাম লোৱা হয় ধূপ ধূনাৰ সুগন্ধি সুবাস বতাহত উপঙি থাকে চুকে চুবুৰীয়ে হৰিনামৰ ধ্বনিৰে আকাশ বতাহ কঁপায় কাতি বিহু ইয়াৰ পিছত জানোৱা হওক কাতি বিহুত কোন কোন ঠাইত এগছি বন্তি জ্বলোৱা উচিত সন্ধিয়া তুলসী তলৰ উপৰি গোঁসাই ঘৰ ভঁৰাল ঘৰ ধাননি পথাৰ ঢেঁকীশাল পদূলি মুখ দুৱাৰমুখ আদিত মাটিৰ চাকি জ্বলোৱা হয় আই সৰস্বতীয়ে লগ দিয়ক বুলি পঢ়া কোঠাৰ ভিতৰতো মাটিৰ পদীত জ্বলোৱা হয়